নমস্কাৰ সতীৰ্থবৃন্দ, আজি এই ভাদমহীয়া নামঘৰে ঘৰে লৈ আছে। আজি বোকাজান মিলন জ্যোতি নামঘৰলৈ আহিছোঁ আৰু তাত মহিলাসকলে নাম লৈ আছে। এইটো নামঘৰৰ সন্মুখভাগ, আপোনালোকক অলপ ভিতৰলৈ গৈ দেখুৱাই আছোঁ, চাই থাকিব। মিলন কৃষ্টি নামঘৰ, নামঘৰলৈ আহি আছোঁ, আপোনালোকক দেখুৱাই আছোঁ। এই নামঘৰৰ আপোনাৰ ভূমিদাতা আৰু কোন কোন কি আছে ইয়াত আপোনালোকক দেখুৱাবলৈ যত্ন কৰিলোঁ, আৰু নামঘৰটো স্থাপন হোৱা চনটো দেখুৱাই আছোঁ। ইয়াত এয়া ভিতৰলৈ যাওঁ। নামঘৰত মহিলাসকলে নাম ল'বলৈ আৰম্ভ কৰিছে, চাই থাকিব প্ৰথমৰ পৰা শেষলৈকে। এয়া নামঘৰৰ ভিতৰ ভাগ, নাম ল'বলৈ আইতীসকলে বহি প্ৰস্তুত হৈছে। আপোনালোকক তাৰে কিছু অংশ দেখুৱাবলৈ বিচাৰিলোঁ, চাই থাকিব তেখেতসকলে কি নাম লয়। Oh,
Thank you.